नमस्कार बंधु बान्धवी स्वागत जानसो आपलक मोर नतुन यूट्यूब चेनेल आपलोके जदि मोर चेनेल चाय भाल लागे तेंते लाइक कमेंट शेयर एंड सब्सक्राइब कर दिब। आज मैं आपलोकर माजले लैछो मेगी रेसिपी। आपलोके मेगी केनेके खाय भाल पाय मोक जानाबो कमेंटत। प्रथमते मैं पानी गरम करि ललु। पानी आपलोके 1 मिनिटर कारणे गरम करिब पारिब। तार पासते मैं तार पास मैं मेगीखिनि गरम पानी दी दिल। मैं इतना मेगी दो पेकेट लैसो। मेगी तो अलग अपने बइल हम दी। मेगी तो आपलोके हाफ बइल करिबो। हाफ बइल करोते आपलोके खाय भाल पाबो। हाफ बइल करि जदि फ्राई करेगे এনরলে আপোনলোকে 1 মিনিটৰ কাৰণে মেগিটো বইল কৰি লওক। পিয়াজটো আপোনলোকে একদম মিহি মিহিকে কাটি লব। আপোনালোকে চাব পাৰে মই ডিম আৰু মেগি বনাবলৈ এতিয়া কেৰাহীটো গেছত দিলো। এতিয়া কেৰাহী গৰম হোৱাৰ পাছত মই তেল দিলো। তেল প্ৰায় কমেই দিছো। আপোনালোকে যিমান খাই ভাল পায় ইমানে দিব পাৰে। তেল কম দিলে খাবলৈ ভাল লাগে। এতিয়া আপোনালোকে চাব পাৰে তেল গৰম হৈ গ'ল। তেল গৰম হোৱাৰ পাছত মই গেছৰ ফ্লেমটো অকণমান কমালো। মিডিয়ামত ৰাখিব পাৰে আপোনালোকে। মই এতিয়া পিয়াজখিনি দি দিলো। আপোনালোকে পিঁয়াজটো লৰাই দিয়ালৈকে পিঁয়াজখিনি ব্ৰাউন হোৱালৈকে আপোনালোকে লৰাই থাকক। এতিয়া আপোনালোকে চাব পাৰে মই মেগী মছলা পিঁয়াজত দি দিছোঁ। এতিয়া আপোনালোকে নিমখ দি দিয়ক আধা চামুচ। মই ইয়াত হালধিও ব্যৱহাৰ কৰিছোঁ। আপোনালোকে দিলেও দিব পাৰে, নিদিলেও নাই বাৰু। তাৰপাছত অকণমান এনেকৈ লৰাই দিয়ক। মই ইয়াত বেলেগ মছলা ব্যৱহাৰ কৰা নাই বাৰু। মেগী মছলা আৰু হালধি নিমখ এইকেইটাই ব্যৱহাৰ কৰা হৈছে। এতিয়া ইয়াতে মই ডিমটো ভাঙি দিলোঁ। দুটা ডিম ব্যৱহাৰ কৰিছোঁ। আপোনালোকে লৰাই দিয়ক ডিমখিনি। মনত ৰাখিব আপোনালোকে গেছৰ ফ্লেমটো একেবাৰেই কমত ৰাখিব, লো ফ্লেমত ৰাখিব। কুকুৰা হোৱালৈকে আপোনালোকে ভাজি থাকক। তাৰপাছত আপোনালোকে বইলিং কৰা মেগীখিনি দিব পাৰে। আপোনালোকে এতিয়া মেগীটো পানী টুকি মেলি দিব। মই এতিয়া মেগী দিবলৈ আৰম্ভ কৰিছোঁ। এতিয়া মেগী দি হৈ গ'ল। এতিয়া আপোনালোকে লৰাই দিয়ক যাতে জ্বলি নাযায় মেগীখিনি। এতিয়া আপোনালোকে গেছৰ ফ্লেমটো মিডিয়াম কৰি দিয়ক। আপোনালোকে মেগীটো 2 মিনিটৰ কাৰণে এনেকৈ ফ্ৰাই কৰি লওক। এতিয়া খুবেই ভাল লাগে খাই। মই মেগী মছলা 1 পেকেট ৰাখিছোঁ পাছত লাষ্টত দিবলৈ বাৰু। মই 1 পেকেট মেগী মছলা ৰাখিছিলোঁ পাছত দিবলৈ। আপোনালোকে ৰাখিব পাৰে বাৰু। মছলা দিয়াৰ পাছত লৰাই দিয়া গ'লে
আপোনালোকে খালে খুবেই ভাল পাব খাই। আপোনালোকে কেনেকৈ মেগি বনাই খাই কমেণ্ট বক্সত জনাব। মেগি এতিয়া চাব পাৰে আপোনালোকে অলৰেডি সিজিলে। সিজাৰ পাছত মই বাৰীতে ধনিয়া আছিলে অলপ চিঙি থৈছিলোঁ, এই ধনিয়াখিনি দি দিলোঁ মই। এতিয়া মোৰ মেগি এতিয়া ৰেডি হৈ গ'ল, আপোনালোকে এনেকৈ খাব পাৰে। মোৰ মেগি এতিয়া হৈ গ'ল। আপোনালোকে মেগি কেনেকৈ খাই ভাল পায় জনাব কমেণ্ট বক্সত। ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।